Hai guys, কি খবৰ সকলোৰে আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আজি হৈছে বিশ্বকৰ্মা পূজা আৰু এই বিশ্বকৰ্মা পূজা আমাৰ ঘৰত কিৰে আয়োজন কৰিলো হৰকে হলো হেখিনি আপোনালোকক দেখুৱাম বুলি ভিডিঅটো বনালো আৰু কোড গলো কি কৰিলো গটেখিনি আপোনালোকে এই ভিডিঅটোৰ জৰিয়তে দেখিবলে পাব তেতিয়া আহক আমি এতিয়া ভিডিঅটো আৰম্ভ কৰো এনেকে আমাৰ গাড়ীবোৰ বুধুনিকে ধুই মেলি পৰিষ্কাৰ কৰা হৈছে আৰু পিছলৈ কি দেখিব আপোনালোকে চাই যাওক তেতিয়া